তুই এখন বাকিগুলা এপি রে দিয়ে করা আড়াই লাখ দিয়ে কমপ্লিট হবো ফাইনেন্সৰ অধীনত 17, 18, 19 কিস্তিত যিখিনি আঁচনি লোৱা হৈছিল তাৰে আজি কেইটামান আঁচনি উদ্বোধন কৰা হ'ল আৰু পুনিয়াত এই মুক্ত মছজিদৰ বাউণ্ডাৰী ৱাল এইটো উদ্বোধন কৰা হ'ল বাকী টোটেল প্ৰায় 32টা স্কিম আছে এই ফকিৰপাৰা গাঁও পঞ্চায়তত ৰাইজৰ হিতাৰ্থে লোৱা হৈছে এইখিনি এই মাহৰ ভিতৰতে আৰম্ভ হ'ব বৃদ্ধি মানুহক জুৰলা কৰি পেলাইছে আজি নোহোৱা নোপোজা ঘটনা 120 টকালৈকে পিঁয়াজৰ দাম হৈছে ক'ৰবাত ক'ৰবাত 150 টকালৈ হৈছে সেইটোলৈ মানুহ জুৰুৱাল জুৰুলা হৈ গৈছে আৰু কেব এতিয়া অসম চুক্তি নস্বাত কৰি বিজেপি চৰকাৰে কেব আনিব খুজিছে এই কেব ভৱিষ্যতৰ কাৰণে অসমীয়া জাতি সংস্কৃতি কাৰণে বহুত ভয়াৱহ হ'ব আজি এওঁলোকে বুজাব খুজিছে প্ৰথম অৱস্থাত হিন্দু মুছলমান ভাগ কৰিছে এইটোতো আছেই এতিয়া হিন্দুৰ মাজতো দুই ভাগ কৰিছে কেব আনিছে সময়সীমা দিছে ইহঁতে 2014 চনলৈ তাৰপিছত আৰু এটা কথা ভয়ানক কথা হ'ল কেব এনেকুৱা এটা বস্তু লৈ আহিছে যিটো আজি বিজেপি চৰকাৰ আছে আজি হিন্দুসকলক মানে নাগৰিকত্ব দিব এইটো লৈতো মানে অসমৰ ৰাইজে চিন্তা কৰিয়ে আছে ইয়াৰ পিছত যেতিয়া অন্য কোনোবা চৰকাৰ আহিব কাৰণ এতিয়া ভোটৰে ৰাজনীতি চলিছে এওঁলোকে হিন্দু ভোটৰ কাৰণে কেব আনিছে যেতিয়া অন্য চৰকাৰ আহিব তেতিয়া এই কেবটো হয়তো সংশোধন কৰিব সংশোধন কৰি লৈ তাতে এটা শব্দ সোমাই দিব যে হিন্দু খ্ৰীষ্টানৰ লগতে অন্যান্য জাতিও আহিলে ইয়াত সংস্থাপন পাব বা নাগৰিকত্ব পাব তেতিয়া আমাৰ অসমৰ অৱস্থা কি হ'ব এই কথা বৰ ভয়ানক কথা এই কথালৈ আজি অসম অগ্নিগৰ্ভা হৈ আছে গতিকে আমি চবেই এই কেব বিৰোধিতা কৰোঁ www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফ'ল' কৰক আৰু ভিজিট কৰক anyindianews.com